নমস্কাৰ, আপুনি চাই আছে সুপারফাস্ট প্রাইম টাইম 100। আজিৰে পৰা আৰম্ভ হল শারদীয় দুর্গোৎসব। আজি ষষ্ঠী, আজি বেদীত প্রতিষ্ঠা কৰা হ'ব দুর্গটী নাকিনী দেৱী দুর্গাক। ৰাজ্যজুৰি দুর্গা পূজাৰ ব্যাপক উৎসাহ, আতকধ্বনি আৰু চমক সৃষ্টিকাৰী মণ্ডপৰ লগতে বৃহৎ বৃহৎ তোৰণ সম্পূৰ্ণ, চৌদিশে নানাৰঙী আলোকসজ্জাৰ সমাহাৰ। ধেমাজিৰ শিলাপথাৰত বিধ্বংসী অগ্নিকাণ্ড, অগ্নিকাণ্ডত ভস্মীভূত 9খন দোকান, জুইত জাহ যায় কেইবা লক্ষাধিক টকাৰ সম্পত্তি। চহৰখনৰ ষ্টেচন পথত থকা দোকানত অগ্নিকাণ্ড, 10খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীয়ে নিৰ্বাপন কৰে জুই, শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত। চোৰাংগৰু সৰবৰাহৰ নতুন কৌশল, এইবাৰ নৈশ বাছত মেঘালয়লৈ গৰু সৰবৰাহৰ চেষ্টা সৰবৰাহকাৰীৰ, নৈশ বাছত যাত্ৰীৰ সলনি গুৰধন সৰবৰাহৰ নতুন কৌশল লৈছে চোৰাংগৰু সৰবৰাহকাৰীয়ে। কলিয়াবৰৰ মিছা আৰক্ষীয়ে কাহিলি পুৱাই এখন নৈশ বাছত জব্দ কৰে 35টাৰো অধিক চোৰাংগৰু। জব্দকৃত বাছখনৰ নম্বৰ AS01DC 444-2। উজনি অসমৰ পৰা মেঘালয় অভিমুখী আছিল বাছখন। যুদ্ধৰ মাজতে ইউক্ৰেইনৰ 4খন প্ৰদেশত ৰাছিয়াত অন্তৰ্ভুক্ত কৰিলে পুটিনে। আমেৰিকা, ইউৰোপকে ধৰি বিশ্বৰ বহু দেশৰ বিৰোধিতা, ৰাষ্ট্ৰসংঘত ৰাছিয়া বিৰোধী প্ৰস্তাৱত ভোটদানৰ পৰা বিৰত থাকিব ভাৰত। ৰাষ্ট্ৰপতিয়ে প্ৰদান কৰিলে 68 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা। ব্ৰিজৰ বাবে কৃপাল কলিতালৈ শ্ৰেষ্ঠ অসমীয়া ছবিৰ সন্মান। আইমী বৰুৱাৰ শ্যামখৰলৈ ৰজত কমল বঁটা। মানাহ আৰু মানুহৰ বাবে দীপ ভূঞালৈ শ্ৰেষ্ঠ অসমীয়া তথ্যচিত্ৰৰ বঁটা। আশা পাৰেখে গ্ৰহণ কৰিলে দাদা চাহেব ফাল্কে সন্মান। আনহাতে অজয় দেৱগন আৰু সূৰ্যাই গ্ৰহণ কৰিলে শ্ৰেষ্ঠ অভিনেতাৰ বঁটা। নেশ্যনেল গেমছত উজ্জ্বলিল উত্তৰ পূবৰ খেলুৱৈ, মণিপুৰৰ ভাৰোত্তোলক মীৰাবাই চানুৰ স্বৰ্ণ জয়। 49 কিলোগ্ৰাম শাখাত স্বৰ্ণ জয় কৰি পুনৰ উত্তৰ পূবলৈ গৌৰৱ কঢ়িয়ালে মীৰাবাইয়ে। ভিক্টৰ দাসৰ পূৰ্ণাংগ জামিন মঞ্জুৰ, গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিলে জামিন। 29 ছেপ্টেম্বৰত উকলিছিল অন্তৱৰ্তীকালীন জামিনৰ ম্যাদ। গোচৰৰ কেছ ডায়েৰী চাই উচ্চ ন্যায়ালয়ে দিলে ভিক্টৰক জামিন। দবকাৰ ৰয়েল মেডিকোজ নামৰ ফাৰ্মাচীত প্ৰচণ্ড মাৰপিট, নিচাজাতীয় দ্ৰব্য সেৱনক কেন্দ্ৰ কৰি দুয়োপক্ষৰ হতাহতি। প্ৰথমে চৰ ঘোচা, তাৰ পিছত ছুৰীৰে অতৰ্কিতে আক্ৰমণ। ভয়ংকৰ মাৰপিটত আহত হৈছে কেইবাজনো লোক। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। ধুবুৰীত নাও দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰি চক্ৰ বিষয়া সঞ্জু দাসক পৰিকল্পিতভাৱে হত্যা কৰাৰ বিস্ফোৰক অভিযোগ বদৰুদ্দিন আজমলৰ। ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী AODF প্ৰধানগৰাকীৰ। চক্ৰ বিষয়া সঞ্জু দাসক খত আৰু নিকা সুদক্ষ বিষয়া আখ্যা আজমলৰ। নুমলীগড়ত বন্যাহস্তীৰ মৃত পোৱালী উদ্ধাৰ, বৰ্ষাপুৰী নবিলত উদ্ধাৰ বন্যাহস্তীৰ মৃত পোৱালীটো। বৰ্তমানলৈকে জানিব পৰা হোৱা নাই হাতীটোৰ মৃত্যুৰ কাৰণ। জাকৰ লগত বিলখন অতিক্ৰম কৰোঁতে হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ। গোলাঘাটৰ শান্তিপুৰত আৰক্ষীৰ অভিযান, আৰক্ষীয়ে খেদি খেদি কৰায়ত্ত কৰিলে দুটা ড্ৰাগছ ব্যৱসায়ীক, ধৃত আছাদুৰ ৰহমান, ইছমাইল আলী। ড্ৰাগছ বিক্ৰী কৰাৰ সময়তে দুয়োকে হাতে লোটে আটক। আজি দিনটো ভাৰতৰ বাবে এক বিশেষ দিন, কিয়নো দুৰ্গা পূজাৰ আৰম্ভণিৰ দিনাই ভাৰতত প্ৰথমবাৰৰ বাবে মুকলি হ'ব 5G সেৱা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পুৱা 10 বজাত কৰিব 5G শুভাৰম্ভণি। দেশৰ আগশাৰীৰ 3টা টেলিকম কোম্পানীয়ে প্ৰধানমন্ত্ৰীৰ সন্মুখত দাঙি ধৰিব 5G সেৱাৰ ডেমনষ্ট্ৰেচন। অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমৰ এটা ব্যতিক্ৰমী মন্দিৰ, টকা আৰু সোণৰ অলংকাৰেৰে সজাই তোলা হৈছে মন্দিৰটো। নৱৰাত্ৰি উপলক্ষে ব্যতিক্ৰমী ৰূপেৰে সজাই পৰাই তোলা হৈছে 135 বছৰীয়া বাসৱী কন্যকা পৰমেশ্বৰী দেৱীৰ মন্দিৰ। 10 টকাৰ পৰা 5 টকীয়া নোটেৰে সজাই তোলা হৈছে মন্দিৰটো। ৰাইজে আগবঢ়োৱা টকা আৰু গহনাৰে সজাই পৰাই তোলা হয় এই মন্দিৰটো। গুৱাহাটী উচ্চ ন্যায়ালয়ে খাৰিজ কৰিলে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই জয়া কলিতাৰ বিৰুদ্ধে তৰা গোচৰ। ৰঙিয়া আৰক্ষীয়ে জাননী জাৰি নকৰাকৈ নতুন ধাৰা সংযোজন কৰি গ্ৰেপ্তাৰ কৰিব নোৱাৰিব জয়া কলিতাক। গুৱাহাটীত মুকলি কৰা হ'ল আৰ্যনগৰৰ উৰণীয়া সেতু। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে সেতুখন। 150 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা হয় উৰণীয়া সেতুখন। 790 মিটাৰ দৈৰ্ঘ্যৰ উৰণীয়া সেতুখন নিৰ্ধাৰিত সময়তকৈ 10 মাহ পূৰ্বেই মুকলি কৰা হয়। বহাগ বিহুৰ পূৰ্বে মুকলি হ'ব মালিগাঁৱৰ উৰণীয়া সেতু। বিহুত নহ'লেও 2023ৰ দুৰ্গা পূজাৰ পূৰ্বে মুকলি হ'ব বুলি উল্লেখ মুখ্যমন্ত্ৰীৰ। 2024ৰ বহাগ বিহুৰ পূৰ্বে মুকলি হ'ব জৰুদৰ উৰণীয়া সেতু। সন্দিকৈ মহাবিদ্যালয়ৰ পৰা বামুনি মৈদামলৈ হ'ব উৰণীয়া সেতু। 6 কিলোমিটাৰ দৈৰ্ঘ্যৰ হ'ব উৰণীয়া সেতুখন। চাইকেল ফেক্টৰীত নিৰ্মাণ হ'ব আন এখন উৰণীয়া সেতু। পলাশবাৰী শুৱালকুছিত ব্ৰহ্মপুত্ৰৰ ওপৰত হ'ব নতুন দলং। 2023ৰ আগভাগত নিৰ্মাণৰ কাম আৰম্ভ হ'ব। বাইহেটাৰ পৰা কুৰুৱা হৈ ৰিং ৰোডৰ নিৰ্মাণৰ লক্ষ্য চৰকাৰৰ। খানাপাৰাৰ পৰা বিমানবন্দৰলৈ এক ৰোপৱে নিৰ্মাণৰ লক্ষ্য।
2024ৰ ভিতৰত দুখন পানী যোগান আঁচনি আৰম্ভ হ'ব গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজৰ কাম চলি আছে বুলি উল্লেখ মুখ্যমন্ত্ৰী গুৱাহাটীৰ পদুম পুখুৰীৰ কাম দ্ৰুত গতিত চলি আছে এই বৰ্ষতে ফাঁচী বজাৰত মুকলি হ'ব বটানিকেল পাৰ্ক চান্দবাৰী জলসিঞ্চন জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাৰ স্থানত পাৰ্ক নিৰ্মাণ হোৱাৰ কথা উল্লেখ মুখ্যমন্ত্ৰী গুৱাহাটীক দক্ষিণ এছিয়াৰ হাব ৰূপে গঢ়াৰ লক্ষ্য মুখ্যমন্ত্ৰী পৌৰ নিগমক নিকা স্বচ্ছভাৱে কাম কৰিবলৈ আহ্বান গৃহ নিৰ্মাণৰ অনুমতি জি প্লাছ থ্ৰীলৈ উন্নীত কৰিবলৈ আহ্বান গুৱাহাটীৰ 60টা ৱাৰ্ডৰ বাবে 600 কোটি টকা ধুবুৰীত সংঘটিত নাক দুৰ্ঘটনাত সন্ধানহীন চক্ৰ বিষয়া সঞ্জু দাসক বিচাৰি অভিযান অব্যাহত বিষয়াগৰাকীৰ সন্ধানত এছ ডি আৰ এফ এন ডি আৰ এফে চলাইছে মাৰাথন অভিযান ইতিমধ্যে কৰিমগঞ্জৰ পৰা ধুবুৰীত উপস্থিত হৈছে সঞ্জু দাসৰ পত্নী মহানগৰী খাৰঘুলি সনাতন ধৰ্ম মন্দিৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰে স্থায়ী দুৰ্গা মন্দিৰ পূৰ্বে অস্থায়ীভাৱে সনাতন ধৰ্ম মন্দিৰত প্ৰতি বছৰে পালন কৰি অহা হৈছে দুৰ্গা পূজা পঞ্চমী তিথিৰ পবিত্ৰ দিনটোত আনন্দিত হৈ পৰে খাৰঘুলিবাসী ৰাইজ 1984 চনত স্থাপন হোৱা দুৰ্গা পূজা সমিতিৰ স্থায়ী দুৰ্গা মন্দিৰ উদ্বোধন কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্দিৰৰ বাকী কাম কাজৰ বাবে আৰ্থিক অনুদানৰ প্ৰয়োজন হলে অসম চৰকাৰে আগবঢ়াব বুলি মন্তব্য কৰাত সন্তোষ প্ৰকাশ কৰে ৰাইজে পূজাৰ বাবে যান বাহন আৰক্ষীৰ নিৰ্দেশনা ছচকীয়া বাহন চলাচলৰ ক্ষেত্ৰত নতুন নিৰ্দেশনা পুৱা 9 বজাৰ পৰা নিশা 11:30 বজালৈ চলাচল বন্ধ থাকিব 1 অক্টোবৰৰ পৰা 5 অক্টোবৰলৈ বাহাল থাকিব নিৰ্দেশনা পুৱা 4 বজাৰ পৰা পুৱা 9 বজালৈহে চলাচল কৰিব পাৰিব ছচকীয়া বাহন বৰ্ষাপাৰাৰ পৰা ধীৰেণপাৰা তিনিআলিলৈ পাছ থাকিলেহে যাব পাৰিব বাহন গাড়ীৰ পাছ নাথাকিলে ধীৰেণপাৰা তিনিআলিৰ পৰা ভিতৰলৈ সোমাব নোৱাৰিব লখৰাৰ পৰা ধীৰেণপাৰালৈ অহা গাড়ীৰ ক্ষেত্ৰতো নিষেধাজ্ঞা ধীৰেণপাৰা বৰ্ষাপাৰা ষ্টেডিয়াম লখৰালৈ নতুন নিৰ্দেশনা টি টুৱেণ্টিৰ বাবে বাণিজ্যিক বাহনৰ চলাচলক লৈ নিৰ্দেশনা 17 আৰু 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত চলাচল কৰিব নোৱাৰিব 2 অক্টোবৰৰ পৰা 9 বজাৰ পৰা পুৱতি নিশা 2 বজালৈ নিষেধাজ্ঞা চাৰিচকীয়া বা ততোধিক চকাৰ বাণিজ্যিক বাহনৰ ক্ষেত্ৰত নিষেধাজ্ঞা বৰ্ষাপাৰাত দেওবাৰে টি টুৱেণ্টিৰ খেল 6খন গেট দৰ্শকৰ বাবে মুকলি গেট নম্বৰ 1B অতিথিৰ বাবে খোলা থাকিব 2 নম্বৰ গেটলৈ যাবলৈ হ'লে বৰ্ষাপাৰা তিনিআলিৰে যাব লাগিব এ কে আজাদ ৰোডৰ সহায়ত ভিতৰলৈ যাব পাৰিব দৰ্শক 3 নম্বৰ গেটলৈ যাবলৈ হ'লে আৰ জি বৰুৱা পথেৰে যাব লাগিব গডৰেজ পথ বা ৰেলিং পথেৰে এ কে আজাদ ৰোডলৈ যাব লাগিব 4 নম্বৰ গেটলৈ যাবলৈ হ'লে ৰলিং মিল ৰোডেলে যাব লাগিব 5ৰ পৰা 6 নম্বৰ গেটলৈ ভূপেন হাজৰিকা পথেৰে যাব লাগিব ৰঘুনাথ পথ হৈ এ কে দেৱ পথেৰে যাব পাৰিব দৰ্শক 7 নম্বৰ গেটলৈ যাবলৈ বৰ্ষাপাৰা তিনিআলিৰে যাব লাগিব এ কে আজাদ ৰোডৰ সহায়ত ভিতৰলৈ যাব পাৰিব 2 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে কাজিৰঙাত উপস্থিত হৈ 2 অক্টোবৰত উদ্যান মুকলি হোৱাৰ কথা ঘোষণা কৰাৰ পাছতে কৰ্তৃপক্ষই মুকলি কৰাৰ বাবে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে কাজিৰঙাৰ এনিমেল কৰিডৰত চলিছে অবাধ পাহাৰ খনন অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰাৰ পাছতো কলিয়াবৰ মহকুমা প্ৰশাসনে নীৰৱ ভূমিকা পালন কৰি অহাৰ অভিযোগ বাইহাটা চাৰিআলিৰ বাৰোৱাৰী পূজা সমিতিৰ প্ৰস্তুতি সম্পূৰ্ণ 121 সংখ্যক পূজা পৰিচালনা সমিতিয়ে সকলো শ্ৰেণীৰ ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে ধেমাজি জিলাৰ বাণিজ্যিক নগৰ চিলাপথাৰতো দুৰ্গা পূজাৰ ব্যাপক আয়োজন চিলাপথাৰ গোল্ডেন ক্লাবে এইবাৰ 28 সংখ্যক পূজা উদযাপন কৰাৰ প্ৰস্তুতি চলাইছে প্ৰায় 7 লাখ টকাৰ বাজেটেৰে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে মণ্ডপ ঢেকীয়াজুলি ভানুজ্যোতি সংঘ দুৰ্গা মন্দিৰত 9দিনীয়া কাৰ্যসূচীৰে দুৰ্গা পূজাৰ আয়োজন স্থায়ী দুৰ্গামূৰ্তিৰ ভক্তিপ্ৰাণ ৰাইজে দেৱী দুৰ্গাৰ চৰণত কৰিব পূজা অৰ্চনা পূজাৰ বতৰত সুকীয়া স্থান লাভ কৰে জেলেপিয়ে পূজাত জেলেপি খোৱাৰ সোৱাদেই সুকীয়া গহপুৰত উভৈনদী হৈ পৰিছে জেলেপি দৰঙৰ খাৰুপেটীয়া নেতাজী নগৰ পূজা কমিটিয়ে তৈয়াৰ কৰিছে ব্যতিক্ৰমী পূজা মণ্ডপ ইণ্ডিয়া গেট ভাৰতীয় সেনাৰ টেংকৰ লগতে আছে ভাৰত স্বাধীনৰ স্মৃতি বিজড়িত সমল শিল্পী শফিকুল ইছলামে তৈয়াৰ কৰিছে এই ব্যতিক্ৰমী মণ্ডপ মৰিগাঁৱৰ জালুগুটি সাৰ্বজনীন পূজা সমিতিয়ে এইবাৰ পালন কৰিব 102 সংখ্যক পূজা 5দিনীয়া কাৰ্যসূচীৰে আধ্যাত্মিক সাংস্কৃতিক কাৰ্যসূচীৰে আয়োজন কৰা হৈছে শাৰদীয় দুৰ্গোৎসৱৰ পাঠশালাৰ ভগৱতী ক্ষেত্ৰত 104 সংখ্যক দুৰ্গা পূজাৰ আয়োজন 70 ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিমূৰ্তি মূৰ্তি স্থাপন কৰিছে উদযাপন সমিতিয়ে বিজয়া দশমীত দাহন কৰা হ'ব ৰাৱণৰ প্ৰতিকৃতি লখিমপুৰত পূজাৰ প্ৰস্তুতি সম্পূৰ্ণ 32 বছৰ অতিক্ৰম কৰা শান্তিপুৰা মেজিষ্ট্ৰেট কলনীত এইবাৰ পশ্চিমবংগৰ শিল্পীয়ে নিৰ্মাণ কৰে ঢাকৰ আৰ্হিৰে আটক ধুনীয়া মণ্ডপ
বিশ্বনাথ চাৰিআলিত ধৰ্মশালাত ব্যতিক্ৰমী ৰূপত সজোৱা হৈছে পূজা মণ্ডপ। আধাৰ কাৰ্ড, পাছপৰ্ট, পান কাৰ্ড, ভোটাৰ কাৰ্ড আদি নখন কাৰ্ডৰ আৰ্হিত মণ্ডপ তৈয়াৰ। দুৰ্গা দেৱীৰ নটা ৰূপৰ নাম উপস্থাপন কৰা হৈছে এই কাৰ্ডসমূহত। কাইলৈ ষষ্ঠী শিৱসাগৰৰ বাৰুৱাৰী দুৰ্গা পূজা সমিতিয়ে প্ৰায় সম্পূৰ্ণ কৰিছে প্ৰস্তুতি। 89 বৰ্ষত ভৰি দিয়া বাৰুৱাৰী দুৰ্গা পূজা মণ্ডপত নাম প্ৰসংগৰ লগতে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। বান বিধ্বস্ত ৰহাত নাই দুৰ্গা পূজাৰ জাক জমকতা। ৰহা অঞ্চলত প্ৰায় 25 পূজাৰ প্ৰস্তুতি চলিছে যদিও নাই কোনো জাক জমকতা। পৰম্পৰাগত ধৰ্মীয় নীতি নিয়মেৰে পূজাৰ আয়োজন কৰিছে সমিতিসমূহে। বাক্সাত গোৰ্খাসকলে পালন কৰে পৰম্পৰাগত নৱৰাত্ৰি পূজা। দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত পৰিৱেশ। প্লাষ্টিক বৰ্জন কৰি গছৰ পাতৰ জৰিয়তে তৈয়াৰ কৰা সামগ্ৰী ব্যৱহাৰ কৰিও প্ৰেৰণ কৰে অন্য এক বাৰ্তা। পূজাইত মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত পূজা মণ্ডপ নিৰ্মাণ। গান্ধী মৈদান ব্যৱসায়ীসকলে নিৰ্মাণ কৰে এই ব্যতিক্ৰমী পূজা মণ্ডপ। 18 সংখ্যক পূজা পালনৰ ব্যাপক আয়োজন। পূজা উপলক্ষে বিউটি পাৰ্লাৰসমূহত ভিৰ। যুৱতীসকলৰ নিজকে সজাই পৰাই তুলিবলৈ এইকেইদিন বিউটি পাৰ্লাৰসমূহত ভিৰখন ব্যস্ত যুৱতীসকল। যোৰহাটত বিউটি পাৰ্লাৰসমূহত দেখা গৈছে যুৱতীৰ ভিৰ। ৰঙিয়াৰ মিল ৰোডত দুৰ্গা পূজা সমিতিয়ে নিৰ্মাণ কৰে কেদাৰনাথৰ আৰ্হিৰ মণ্ডপ। 38 সংখ্যক পূজা সমিতিখনে নিৰ্মাণ কৰা মণ্ডপে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। মহানগৰীৰ উজান বজাৰ বাৰুৱাৰী পূজা মণ্ডপত 133 সংখ্যক পূজা পালনৰ আয়োজন। মহিলা শাখাই প্ৰতি বছৰে পালন কৰি আহিছে দুৰ্গা নামৰ প্ৰতিযোগিতা। শুকুৰবাৰে দিনৰ 10 বজাৰ পৰা আৰম্ভ হয় নামৰ প্ৰতিযোগিতা। ব্যতিক্ৰমী চিন্তা আৰু সৃষ্টিশীলতাৰে দুৰ্গা পূজাৰ মেলাত বিক্ৰীৰ বাবে বাঁহৰ ৰংঘৰ, কাৰেংঘৰ, তাজমহল তৈয়াৰ কৰিছে শিৱসাগৰৰ 3 যুৱকে। বকতা জাপিখজিয়াৰ, পাৰ্থপ্ৰতিম বৰুৱা, ৰাহুল নাথ আৰু শশাংক বৰুৱাই তৈয়াৰ কৰিছে এই সামগ্ৰীসমূহ। দুৰ্গোৎসৱৰ সময়তো আশা কৰা ধৰণে ভিৰ পৰিলক্ষিত হোৱা নাই বাক্সাৰ বজাৰত। বজাৰত কাপোৰ বিক্ৰী হ'ব বুলি ব্যৱসায়ীসকলে আশা কৰিছিল যদিও বিক্ৰী হোৱা নাই পৰ্যাপ্ত পৰিমাণৰ কাপোৰ। অনলাইনত কাপোৰ কিনাৰ বাবে মন্দাৱস্থা বুলি উল্লেখ। গোৱালপাৰা ৰংজুলিৰ যুৱ দুৰ্গা পূজা উদযাপন সমিতিৰ বিশাল আয়োজন। এইবাৰ পূজাৰ বিশেষ আকৰ্ষণ 60 ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিকৃতি। শিল্পী ঘনকান্ত ৰাভাই নিৰ্মাণ কৰা ৰাৱণৰ প্ৰতিকৃতিত দাহ কৰিব বিজয়া দশমীত। গোসাইগাঁৱত দুৰ্গা পূজা উপলক্ষে দৰিদ্ৰ পৰিয়ালৰ মহিলাক শাৰী বিতৰণ। সজল ফাউণ্ডেশ্যন নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে বিতৰণ কৰে 4,000 শাৰী। BTC 3 নম্বৰ শ্ৰীৰামপুৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত শিমুলতাপু VCDC কাৰ্যালয় এলেকাত এই শাৰী বিতৰণ। পূজাৰ লগত সংগতি ৰাখি নলবাৰী জিলা পুথিভঁৰালত আয়োজন অসমী শাৰদী মেলাৰ। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ, অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত অনুষ্ঠিত এই মেলাত 30টা আত্মসহায়ক গোটে অংশগ্ৰহণ কৰে। জাকিৰ হুছেইন সিকদাৰ, ৰকিবুদ্দিন আহমেদ, ৰকিবুল হুছেইন, ৱাজিদ আলী চৌধুৰীৰ দৰে সংখ্যালঘু বিধায়কে কংগ্ৰেছত থাকিব বুলি তীৰ্যক মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ। কংগ্ৰেছ শূন্য হ'ব বুলি মন্তব্য ভৱেশ কলিতাৰ। বিজেপিৰ যোগদানৰ কাৰ্যসূচী বাতিল। 8 অক্টোবৰত অনুষ্ঠিত হোৱাৰ কথা আছিল যোগদান কাৰ্যসূচী। বিজেপিৰ যোগদানৰ কথা আছিল প্ৰাঞ্জল ঘাটোৱাৰ, অজিত সিং আৰু বিস্মিতা গগৈৰ। উজনিত 3 বিধায়কে বিৰোধিতা কৰিছিল যোগদান কাৰ্যসূচীৰ। এইবাৰ দুৰ্গোৎসৱত নাথাকিব কোনো SOP। মুক্তমনে অসমৰ ৰাইজে দুৰ্গা পূজা পালন কৰিব পাৰিব বুলি উল্লেখ স্বাস্থ্যমন্ত্ৰীৰ। স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ নিৰ্দেশনা নাই বুলি উল্লেখ কেশৱ মহন্তৰ। ডিব্ৰুগড়ত বৃহৎ নদী বান্ধৰ বিৰুদ্ধে আচুৰ প্ৰতিবাদ। NHPCৰ বিৰুদ্ধে ডিব্ৰুগড়ত তীব্ৰ প্ৰতিবাদ। ডিব্ৰুগড় চহৰৰ চৌকিডিঙি চাৰিআলিত সদৌ ডিব্ৰুগড় ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদত কপিল আকাশ বতাহ। ৰঙিয়াৰ ডিমুত বৃহৎ নদী বান্ধৰ বিৰুদ্ধে আচুৰ তীব্ৰ প্ৰতিবাদ। NHPCৰ ফলক দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে সদৌ কামৰূপ জিলা ছাত্ৰ সন্থাই। বৃহৎ নদী বান্ধৰ বিৰুদ্ধে শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ প্ৰতিবাদ। মুক্তিনাথ চাৰিআলিত NHPCৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত প্ৰতিবাদ। নামনি সোৱণশিৰিত জলবিদ্যুৎ প্ৰকল্প বন্ধৰ দাবীত মাজুলীত ছাত্ৰ সন্থাৰ প্ৰতিবাদ। মাজুলীত জিলা ছাত্ৰ সন্থাই NHPCৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰে প্ৰতিবাদ। নামনি সোৱণশিৰিত জলবিদ্যুৎ প্ৰকল্পৰ কাম বন্ধ কৰাৰ দাবীত ধেমাজিত আচুৰ প্ৰতিবাদ। NHPCৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰে প্ৰতিবাদ। মৰিগাঁৱত সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী। নামনি সোৱণশিৰিত জলবিদ্যুৎ প্ৰকল্পকে ধৰি বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰাৰ দাবীত প্ৰতিবাদ। NHPCৰ বিৰুদ্ধে নলবাৰী জিলা ছাত্ৰ সন্থাৰো প্ৰতিবাদ। নামনি সোৱণশিৰিত জলবিদ্যুৎ প্ৰকল্প বন্ধ কৰাৰ দাবীত প্ৰতিবাদ ছাত্ৰ সন্থাৰ। কাৰ্বি আংলং জিলাৰ বাগৰিত অৱস্থিত কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ অধীনৰ এটা অতিথিশালা ভাঙি পেলোৱা কাৰ্যত দল সংগঠনৰ ব্যাপক প্ৰতিক্ৰিয়া। অতিথিশালাটোৰ দৰ্জা, খিৰিকী, গ্ৰিল আদি ভঙাৰ লগতে খুলি পেলাইছে কোঠাত থকা বিভিন্ন আচবাব। অভিযোগ অনুসৰি প্ৰতিষ্ঠিত ব্যৱসায়ী চিৰঞ্জীৱ আগৰৱালাই চৰকাৰী অনুমতি অবিহনে অতিথিশালাটো ভাঙি লণ্ডভণ্ড কৰে।
যোৱা 12 মাৰ্চত কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে পৰ্যটকৰ বাবে মুকলি কৰিছিল এই অতিথিশালাটো। তিতাবৰ মহকুমা প্ৰশাসনৰ দুৰ্বলতাৰ বাবে বৰহুলাত নগাই বন্ধ কৰি দিয়ে মিছন অমৃত সৰবৰৰ কাম। চৰকাৰী মাটিত কেইবাটাও পুখুৰী খান্দিবলৈ লৈছিল যদিও বৰহুলাৰ বেকাজান পানী খেতিত নাগালেণ্ডৰ এটা চৰকাৰী বিষয়াৰ দল উপস্থিত হৈ বন্ধ কৰি দিয়ে অমৃত সৰবৰ খণ্ডাৰ কাম। রঙিয়া ধুহিত পত্নীর নগ্ন ফটো আর ভিডিও সোশ্যাল মিডিয়াত ভাইরাল করে স্বামী আখতারুল হুসেনে। লম্পট স্বামীর বিরুদ্ধে ভুক্তভোগী মহিলাগুলিকে কয়া আরক্ষী চকীত দাখিল করে এজাহার। যোরহাট নগরের মাজমজিয়াত পুনর উদ্ধার মৃতদেহ, রাজমা পুখুরীত পানি টুপঙ্গি থাকা অবস্থাত উদ্ধার যুবজ্যোতি পাঠকর মৃতদেহ। আরক্ষী উদ্ধার করে স্যান্ডেলের পরিচয় পত্র আর সুইসাইড নোট। 18 সেপ্টেম্বরের যোরহাট নগরত উদ্ধার হয় তিনটাক মৃতদেহ। বামুনী মৈদামৰ বিজি ইয়াৰ্ডৰ বহিৰাজ্যৰ পৰা ৰেলযোগে অনা 32টাকৈ মহ জব্দ। এ কে মণ্ডল এণ্টাৰপ্ৰাইজ নামৰ এটা প্ৰতিষ্ঠানৰ নামত দিল্লীৰ ইষ্ট ৱেষ্টৰ নাগলি ডায়েৰী নামৰ এটা ফাৰ্মৰ পৰা অসমলৈ অনা হৈছিল মহকেইটা। ইয়াৰে 16টা পোৱালী আৰু 16টা প্ৰাপ্তবয়স্ক মহ। কিয়কৰ চেনিজান দোলাকাষৰীয়া গাঁৱত ভদ্ৰ বৰা নামৰ ব্যক্তিজনে দাৰে নৃশংসভাৱে খপিয়াই হত্যা লোকজনক। খৰি বিক্ৰী কৰি ঘৰলৈ উভতি অহাৰ পথত অচিনাক্ত দুৰ্বৃত্তই খপিয়াই হত্যা কৰে ব্যক্তিজনক। মৰিয়নীত শিশু শ্ৰমিকক শাৰীৰিক নিৰ্যাতনৰ অভিযোগ। দ্য চেফ কৰ্ণাৰ নামৰ এখন ৰেষ্টুৰেণ্টত কৰ্মৰত এগৰাকী শিশু শ্ৰমিকক শাৰীৰিক অত্যাচাৰৰ অভিযোগ। পূজাত ঘৰলৈ যাব বিচৰাৰ বাবে মালিকে লাঠিৰে প্ৰহাৰ কৰাৰ অভিযোগ। ডিমৌ নৈত অচেতন অৱস্থাত উদ্ধাৰ এগৰাকী মহিলা। মহিলাগৰাকীক উদ্ধাৰৰ পাছতে গুৱাহাটীৰ গীতানগৰৰ মামুনী মাঝি বুলি চিনাক্ত। কি পৰিস্থিতিত মহিলাগৰাকী পানীত পৰিল সেয়া এতিয়াও পোহৰলৈ অহা নাই। ওদালগুৰিৰ ভোলাবাৰীৰ সঞ্জয় ডেকা নামৰ যুৱকজনে ব্ৰইলাৰ মাংস বিক্ৰী কৰি সংগীত সাধনা কৰি চৰ্চিত হৈছে। মাংস বিক্ৰী কৰি পোৱা ধনেৰে নিৰ্মাণ কৰে এটা দৃশ্য শাৰদীয় শ্ৰব্য গীতৰ এলবাম। মাংস বিক্ৰী কৰিয়েই পোহপাল দিছে পৰিয়াল। যোৰহাটত যুৱতীক অপহৰণৰ ভুৱা গোচৰে বিভ্ৰান্ত কৰে আৰক্ষী আৰু সাংবাদিকক। 27 ছেপ্টেম্বৰত এটা দুৰ্বৃত্তৰ দলে অপহৰণ কৰা বুলি সদৰ আৰক্ষী থানাত অভিযোগ দাখিল কৰিছিল এগৰাকী যুৱতীয়ে। আৰক্ষীৰ তদন্তত পোহৰলৈ আহে অপহৰণৰ অভিযোগ উত্থাপন কৰা ঘটনাটো এক নাটকহে আছিল। ইয়াৰ পাছতে ঘৰুৱা সমস্যাৰ বাবে মানসিকভাৱে দুৰ্বল হৈ এই কাণ্ড সংঘটিত কৰা বুলি ক্ষমা বিচাৰে যুৱতীগৰাকীয়ে। বৰমাৰ পৰা কৈঠালকুছি সংযোগী পথ নিৰ্মাণত ব্যাপক অনিয়মৰ অভিযোগ। নিৰ্মাণৰ দুদিনৰ পিছতে কালভাৰ্ট ফাটি যোৱাৰ অভিযোগ। মুছলপুৰ লোক নিৰ্মাণ বিভাগৰ অন্তৰ্গত পথটো নিৰ্মাণৰ বাবে আবণ্টন হৈছিল 10 কোটি টকা। চামগুৰিৰ সোণাৰী বালিত ভূমিকেন্দ্ৰিক বিবাদৰ বাবে দুই ফৌজৰ মাজত সংঘৰ্ষ। এই সংঘৰ্ষত দুই ফৌজৰ আহত হয় 7 জনকৈ লোক। গুৰুতৰভাৱে আহত আটাইকে ভৰ্তি কৰা হয় নগাঁৱৰ চিকিৎসালয়ত। গৰিসাগৰ আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা বাবু গোৱালাৰ ঘটনাৰ উচিত তদন্তৰ দাবী। অসম চাহ জনজাতি ছাত্ৰ সন্থাই তদন্তৰ দাবীত উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত সাব্যস্ত কৰে প্ৰতিবাদ। নলবাৰীৰ মুকালমুৱাত ভয়ংকৰ পথ দুৰ্ঘটনাত 5 জন লোক আহত। হাজোৰ দৌলাখাল পথত টেম্পু আৰু এখন চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষত আহত হয় লোককেইজন। হোজাই লংকাৰ গুৰুদ্বাৰত চোৰে চলালে লুটপাত। গেটৰ তলা ভাঙি চোৰে কৰে প্ৰৱেশ। চি চি কেমেৰা ভাঙি লণ্ডভণ্ড কৰাৰ লগতে লুটি নিলে 45,000ৰো অধিক ধন। এন ডি এফ বি নেতা ৰঞ্জন দৈমাৰীক পুনৰ যাৱজ্জীৱন কাৰাদণ্ডেৰে দণ্ডিত কৰাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মন্ত্ৰী ইউ জি ব্ৰহ্মই। শান্তি চুক্তি স্বাক্ষৰ কৰি ৰঞ্জন দৈমাৰীক পুনৰ কাৰাদণ্ডেৰে দণ্ডিত কৰা কাৰ্য দুৰ্ভাগ্যজনক আখ্যা। জাগীৰোডৰ পশ্চিম নগাঁও আৰু মিলনপুৰত বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীয়ে ভাঙি তহিলং কৰে অসম পলিটেক্স মিলৰ দুখনকৈ পকী বেৰ আৰু মিলনপুৰৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ। গুৱাহাটীত ক্ৰিকেটৰ জ্বৰ। মহানগৰীত উপস্থিত টীম ইণ্ডিয়া আৰু দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেটৰ দল। হোটেল ৰেডিশ্যন ৰোড বাহৰ পাতি দুয়োটা দলে চলাই গৈছে অনুশীলন। গোসাইগাঁৱৰ ডিংডিংগাৰ নৈচাপুৰত আৰক্ষীৰ অভিযান। চোৰাংগৰু সহ এটা গৰু সৰবৰাহকাৰীক আটক। আৰক্ষীৰ আটকাধীন চুলতানৰ ঘৰ ধুবুৰী জিলাৰ তামাৰহাটৰ পলাশকান্দিত। কলিয়াবৰত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ দিৱস। 1 নম্বৰ হাতবৰ প্ৰাথমিক বিদ্যালয়ত পালন কৰা হয় ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ দিৱস। সুস্থ শিশু সুস্থ দেশ চিন্তাৰে শিশুৰ ৰক্তহীনতা দূৰীকৰণৰ প্ৰচেষ্টা। ডিব্ৰুগড় জিলাৰ প্ৰতিষ্ঠা বৰ্ষ উপলক্ষে জিলা প্ৰশাসনৰ 3দিনীয়া জিলা দিৱসৰ কাৰ্যসূচী। বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাৰ কাৰ্যসূচী ৰূপায়ণ। 1971 চনৰ 2 অক্টোবৰত প্ৰতিষ্ঠা লাভ কৰিছিল ডিব্ৰুগড় জিলাই। অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰাই শুভ উদ্বোধন কৰে 3দিনীয়া বিস্তৃত কাৰ্যসূচী। এই 3দিনীয়া কাৰ্যসূচীত বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰিব বুলি অৱগত কৰে মন্ত্ৰীগৰাকীয়ে। কলিয়াবৰত গেছভৰ্তি টেংকাৰ দুৰ্ঘটনাগ্ৰস্ত। কথম্পি প্ৰাণ ৰক্ষা চালক হেণ্ডিমেনৰ কলিয়াবৰৰ উলুৱনিত বাগৰি পৰিল গেছভৰ্তি টেংকাৰ।
উত্তর গুয়াহাটি ই রিক্সা চালকর প্রশংসনীয় পদক্ষেপ দীর্ঘেশ্বরীর দেওয়ালয় চৌহদ সাফ চিকুণাত লাগিল ই রিক্সা চালক প্রতি বছরে দুর্গা পূজার সময় দেওয়ালয় চৌহদ সাফ করে চালকসকলে নামনি ফুৱনগিৰিত জলবিদ্যুৎ প্রকল্পর কাম বন্ধ করার দাবি নামনি অসমৰ জনসাধারণলৈ কঢ়িয়াই অনা ভাবুকির আশঙ্কা সন্দর্ভত প্রতিক্রিয়া প্রকাশ আসুর উপদেষ্টা ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্যর বিশেষজ্ঞ সমিতির পরামর্শ কেন্দ্রীয় সরকারে আহ্বান করারও অভিযোগ রঙিয়াত রোগীক আয়ুষ্মান ভারত আর অটল অমৃত কার্ড বনার নামত প্রবঞ্চনা করা যুবকক রাজহুয়া প্রহার নলবারীর নিজ পকুয়া গাঁওয়ার রঞ্জন দত্তই রঙিয়ার ষষ্ঠী হাসপাতালত রোগীক করেছিল প্রবঞ্চনা বর্জয় বিমানবন্দরের সমীপর বঙরাত অচিনাক্ত পুরুষের মৃতদেহ উদ্ধার সতের নম্বর রাষ্ট্রীয় ঘাইপথর গুয়াহাটি গোয়ালপাড়া সংযোগী পথর সমীপত উদ্ধার করা হয় মৃতদেহ করিমগঞ্জত অব্যাহত আছে হাতি মানুষের সংঘাত বন্যহস্তির আক্রমণত সিপিএনজুরি চাহ বাগিচাত মৃত্যু হয় বাল্মীকি দাস নামৰ এগৰাকী শ্রমিকর রাজ্য অব্যাহত আছে চোরাংগরু সরবরাহ চারিদুয়ার আরক্ষীর অভিযানত চোরাংগরু সহ পাঁচটাকৈ সরবরাহকারীক আটক আরক্ষীয়ে ট্রাক সহ জব্দ করে একত্রিশটাকৈ চোরাং গরু এল এন টি কোম্পানির দুজন অভিযন্তাক জেললৈ প্রেরণ অভিযন্তা রাজেশ কুমার যাদব আর হরিশ তিওয়ারীক জেললৈ প্রেরণ ধুবুরীর নাও দুর্ঘটনার পিছতে গ্রেপ্তার করা হয়েছিল দুইজনক অবশিষ্ট প্রতিকূল বতরের বাবে বাতিল হল প্রতিরক্ষা মন্ত্রীর অরুণাচলের কার্যসূচী অরুণাচল প্রদেশের পশ্চিম কামেং জেলার সেলাপাসত সুড়ঙ্গ পথ পরিদর্শন করার কথা আছিল প্রতিরক্ষা মন্ত্রী রাজনাথ সিংর গুসানগাঁও মহকুমার সাপকাটা আরক্ষীর অভিযানত পাঁচ জুয়ারী কাটক পলাগুড়ি গাঁওত হজরত আলীর ঘর জুয়া খেলি থাকা অবস্থাত আটক করে জুয়ারী কেটাক সাপকাটা আরক্ষীর জুয়ারীর তাসপাত আর নগদ 15,000 টাকা জব্দ করে আইমী বরুয়ার ছবি শেমখরক অসম তৃণমূল যুব কংগ্রেসের প্রতিক্রিয়া ছবিখনত ডিমাশাসকর জীবনক লৈ মিছা আর ভিত্তিহীন তথ্য সন্নিবিষ্ট করা বলে অভিযোগ উত্থাপন বনদীপ দত্ত আর পাপড়ি বর্মন মালাকরর রহা আরক্ষীর নিশা অভিযান চলায় ট্রাক সহ 20টা চোরাঙ্গরু জব্দ করে নগাঁর জুড়িয়ারপরা জোড়াবাতলো নি থাকা অবস্থাত বেটেলিয়ন চারিআলীত অভিযান চলায় জব্দ করে চোরাঙ্গরু আরক্ষীর ট্রাকর চালক আর হ্যান্ডিম্যানক আটক করে জম্মু কাশ্মীরের দুটাক স্থানত সেনা আরক্ষীর এনকাউন্টার বারামুলার পাতানার ইয়েডিপরা আর শোপিয়ানাত নিরাপত্তারক্ষী আর উগ্রপন্থীর মাজত সংঘর্ষত নিহত এটা উগ্রপন্থী আর ইয়ার এখন সময় হল সুপারফাস্ট প্রাইম টাইম 100ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।